নমস্কাৰ। আজি গুৰু পূৰ্ণিমা। আজিৰ এই শুভক্ষণত প্ৰতিগৰাকী গুৰুলৈ মোৰ প্ৰণিপাত যাচিছো। মই ফাগুনী মহন্তই যি কেইগৰাকী গুণী ব্যক্তিৰ সান্নিধ্যত আহি সংগীতৰ শিক্ষা গ্ৰহণ কৰিছো, প্ৰতিগৰাকী গুৰুৱেই সংগীতৰ নীৰৱ সাধক আৰু লগতে মোৰ জীৱনৰ প্ৰতিটো খোজতেই পথ প্ৰদৰ্শক ৰূপে থিয় দি আছে। তেখেতসকলৰ পৰা মই যিখিনি জ্ঞান আহৰণ কৰিছো বা জ্ঞান আহৰণ কৰিবলৈ পাৰিছো, সেইখিনিৰে প্ৰতিফলন মোৰ সুৰসাধনাৰ ছাত্ৰ ছাত্ৰীৰ ওপৰত। আজিৰ এই শুভক্ষণত সুৰসাধনাৰ সমূহ পৰিয়ালে গুৰুসকললৈ শ্ৰদ্ধাৰ এটি ক্ষুদ্ৰ প্ৰয়াস কৰিছো, গুৰু প্ৰণামৰ।